নমস্কাৰ আপুনি সাবলে আৰম্ভ কৰিছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই কৃপাঞ্জল ৰাজবংশী বহুকেইটা খবৰ আছে প্ৰথমতে শেহতীয়া খবৰটো জনাই ল'ব বিচাৰিছোঁ এজাক বৰষুণতে পুনৰ মহানগৰীত কৃত্ৰিম বানৰ সৃষ্টি হৈছে বানত বুৰিছে কাহিলিপাৰাৰ বিভিন্ন অঞ্চল কৃত্ৰিম বানৰ বাবে ৰাজপথত এতিয়া যান জঁটৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে খবৰটো জনাইছোঁ আৰু দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত যিহেতু কিছু সময়ৰ পূৰ্বে মুখলধাৰ বৰষুণ হৈছিল আৰু এজাক বৰষুণতে এতিয়া পুনৰ মহানগৰীত কৃত্ৰিম বানৰ সৃষ্টি হৈছে বানত এনেকৈ বুৰিছে কাহিলিপাৰা অঞ্চল কৃত্ৰিম বানৰ বাবে ৰাজপথত যান জঁটৰ সৃষ্টি হৈছে আৰু কোনোফালে পানী ওলাই যাব পৰা নাই আৰু তাৰ বাবে বহু সময় ধৰি এই ধৰণে কৃত্ৰিম বানে জলাকৰা খোৱালে কাহিলিপাৰাৰ বিভিন্ন অঞ্চলত দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত দেখিবলৈ পোৱা গৈছে পথ উপপথ এতিয়া ডুবিছে বুৰিছে মহানগৰীত কৃত্ৰিম বান কিছু সময়ৰ পূৰ্বে হোৱা বৰষুণত এনেধৰণে বানৰ সৃষ্টি হৈছে দৃশ্য দেখুৱাইছোঁ ইয়াক কাহিলিপাৰাৰ দুটা উপপথ কৃত্ৰিম বানৰ বাবে ৰাজপথত যান জঁটৰ সৃষ্টি হৈছে অনুৰূপ খবৰ কৃত্ৰিম বানত উপঙি উঠিল এখন বাহন জোৰাবাটত এই ভয়ংকৰ কৃত্ৰিম বানৰ খবৰ দেখুৱাইছোঁ পুনৰ কৃত্ৰিম বানৰ কবলত পৰিছে জোৰাবাটৰ বিস্তীৰ্ণ অঞ্চল এজাক মুখলধাৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰিছে জোৰাবাটৰ 37 নং আৰু 6 নং ৰাষ্ট্ৰীয় ঘাইপথ জোৰাবাটৰ ৰাষ্ট্ৰীয় ঘাইপথত একঁকাল পৰ্যন্ত পানী হৈছে এতিয়া কৃত্ৰিম বানৰ ফলত তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় ঘাইপথটোত আবদ্ধ হৈ পৰিছে অসম আৰু মেঘালয়ৰ যাত্ৰীসকল এয়া জোৰাবাটৰ দৃশ্য দেখুৱাইছে এই মুহূৰ্তত নিউজ18ৰ দৰ্শকক কৃত্ৰিম বানৰ ফলত উপঙি উঠিছে বাহন এছক এইখন ট্ৰাক এই দৃশ্যসমূহ দেখুৱাইছোঁ জোৰাবাটত ভয়ংকৰ কৃত্ৰিম বান আৰু সমান্তৰালকৈ জাবৰেৰে গোটেইসমূহ বন্ধ হৈ পৰিছিল আৰু তাৰ পাছতে জোৰাবাটতো দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বান এনেকৈ উপঙি উঠিছে বাহন এক্সক্লুচিভ দৃশ্য চাবলৈ দেখুৱাইছোঁ নিউজ18ৰ দৰ্শকক পুনৰ কৃত্ৰিম বানৰ কবলত পৰিছে জোৰাবাটৰ অঞ্চল আমি দেখুৱালোঁ কাহিলিপাৰাৰ বিভিন্ন অঞ্চলতো কাহিলিপাৰাৰ পথ উপপথো এনেকৈ ঘূৰিছে এজাক মুখলধাৰ বৰষুণৰ পাছত এয়া জোৰাবাটৰ দৃশ্য জোৰাবাটতো এনেধৰণে পানী এজাক মুখলধাৰ বৰষুণৰ ফলত কৃত্ৰিম বানত বুৰিছে এতিয়া জোৰাবাটৰ 37 নং আৰু 6 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য জোৰাবাটৰ ৰাষ্ট্ৰীয় ঘাইপথত একঁকাল পৰ্যন্ত পানী হৈছে কৃত্ৰিম বানৰ ফলত তীব্ৰ যান জঁটৰ সৃষ্টি হৈছে ৰাষ্ট্ৰীয় ঘাইপথটোত আবদ্ধ হ'ব লগা হৈছে অসম আৰু মেঘালয়ৰ যাত্ৰী উজনি মোৱা যাত্ৰীসকলো তাত আবদ্ধ হৈছে মেঘালয়লৈ যোৱা যাত্ৰীসকলো আবদ্ধ হৈছে দৃশ্য দেখুৱাইছোঁ ইয়াত মহানগৰীৰে আন এক খবৰ চাঞ্চল্যকৰ এটা ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত যুৱকক বনৰীয়া হাতীয়ে আক্ৰমণ কৰিছে বনৰীয়া হাতীৰ আক্ৰমণত আহত হৈছে এগৰাকী যুৱক আমচিং জোৰাবাটৰ পৰা নামি অহা হাতীয়ে আক্ৰমণ কৰিছে যুৱকজনক কেমেৰাত বন্দী হৈছে ভয়ংকৰ ঘটনাৰ সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম এক্সক্লুচিভলি নিউজ18ৰ দৰ্শকক বাহনৰ পৰা নামি অহা যুৱকক আক্ৰমণ কৰিছে হাতীটোৱে ঘটনাস্থলীত উপস্থিত হৈছে ইতিমধ্যে আৰক্ষী বন বিভাগৰ লোক এখন অল্ট' বাহনত আহিছিল এই যুৱকসকল বাহনখনত আছিল কেইবাজনো যুৱক হাতী ওলোৱা দেখি ৰাজপথৰ দাঁতিতে ৰখোৱা হৈছিল বাহনখন কিন্তু বাহনৰ পৰা নামি আহি অত্যুৎসাহী এগৰাকী যুৱকে হাতীটোৰ মুখামুখি হৈছিল আৰু হাতীটোৱে অৱশ্যে জোৰেকৈ নহয় কিন্তু সুৰডালেৰে তেওঁ কেনেকৈ ঠেলি দিয়াত আহত হৈছে এগৰাকী যুৱক দৃশ্য চাওক পোহনীয়া নহয় এয়া যিহেতু বনৰীয়া হাতী দঁতাল হাতী আৰু এনেকৈ সন্মুখ সমৰত পৰাৰ লগে লগে হাতীটোৱে অৱশ্যে জোৰেকৈ যদিও ঠেলা মাৰি দিয়া নাই কিন্তু সুৰডালেৰে এটা ঠেলা মাৰি দিয়াত তেওঁ ৱালত গৈ লাগিছেগৈ আৰু তাৰ পাছত তেখেত আহত হৈছে তেখেতক ভৰ্তি কৰোৱা হৈছে হাস্পতালত কিন্তু অত্যুৎকাহী এই যুৱকজনৰ এই দৃশ্যবন্দী কৰিলে তেওঁৰ লগতে যোৱা আন কেইগৰাকীও কাৰণ হাতীটো ওলাইছিল বিভিন্ন ঠাইতে সেই ঠাইখিনিত দেখিবলৈ পোৱা গৈছিল যান বাহনসমূহ ৰাখি থোৱা হৈছিল কোনো আগবঢ়া নাছিল কাৰণ বনৰীয়া হাতী যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব পাৰে বুলি সকলোৱে চিন্তিত হৈছিল সকলো সাৱধান হৈছিল এই যুৱকজনো বাহনখনতে আছিল বাহনখনত তেওঁলোক ৰৈ আছিল কিন্তু এই যুৱকগৰাকী আগবাঢ়ি গৈছিল হাতীটোৰ কাষলৈ আৰু তেনেকুৱা সময়তে সুৰডালেৰে এনেকৈ ঠেলি দিয়া দেখিবলৈ পোৱা গ'ল আৰু তাৰ পাছতে আহত হৈছে যুৱকজন তেওঁক হাস্পতালত ভৰ্তি কৰোৱা হৈছে এই দৃশ্যটো দেখুৱাইছোঁ গুৱাহাটী মহানগৰীত এনেকৈ বদৰীয়া হাতী আক্ৰমণ কৰিছে আমচিং জোৰাবাটৰ পৰা নামি অহা হাতী আক্ৰমণ কৰিছে যুৱকজনক আৰু কেমেৰাত বন্দী হৈছে এই দৃশ্যটো এটা কোঠাৰ ভিতৰত টকাই টকা এই টকাখিনি উদ্ধাৰ হৈছে কলকাতাৰ ডায়মণ্ড চিটিৰ এটা ফ্লেটত পশ্চিমবংগৰ শিক্ষক নিযুক্তি কেলেংকাৰীৰ অনুসন্ধান চলোৱাৰ সময়তে উদ্ধাৰ হৈছে দমে দমে টকা টকাই টকা গণি শেষ কৰিব নোৱাৰা টকা ইমানেই টকা যে বান্দিল কৰিব নোৱাৰি জাবৰৰ দমৰ দৰে ঘৰৰ এচুকত পেলাই থৈছে টকা টকাৰ এই পাহাৰটো উদ্ধাৰ হৈছে কলকাতাৰ ডায়মণ্ড চিটিৰ এটা ফ্লেটত ফ্লেটটোৰ গৰাকী স্বল্পখ্যাত অভিনেত্ৰী অৰ্পিতা মুখাৰ্জী
পশ্চিমবঙ্গের শিক্ষক নিযুক্তি কেলেঙ্কারির সঙ্গে দাম হাঙুর খাইছে অর্পিতা মুখার্জির। যি গোচৰত শনিবারে আরক্ষী গ্রেপ্তার করেছে তৃণমূল সরকারের মন্ত্রী পার্থ চ্যাটার্জী। পার্থ চ্যাটার্জী শিক্ষামন্ত্রী হয়ে থাকতেই পশ্চিমবঙ্গত সংঘটিত হয়েছিল শিক্ষক নিযুক্তি কেলেঙ্কারি। কলকাতা উচ্চ ন্যায়ালয়ের নির্দেশত যি কেলেঙ্কারির তদন্তর দায়িত্ব লৈছে সিবিআই। ইতিমধ্যে 26 এপ্রিল আর 18 মেত সিবিআই দুবারক জেরা চলাইছে পার্থ চ্যাটার্জী। এই গোচরের তদন্তত শেহতীয়াকৈ সামিল হয়েছে ইডি। শুক্রবারে ইডির অভিযানতেই অর্পিতা মুখার্জির ফ্লেটের 21 কোটি টাকা, বৈদেশিক মুদ্রা 20 কোটি টাকার অলংকার আর 20টা মোবাইল জব্দ করেছিল ইডিএ। পার্থ চ্যাটার্জীর সঙ্গে বিশেষ ঘনিষ্ঠতা আছিল স্বল্পখ্যাত অভিনেত্রী অর্পিতা মুখার্জির। অর্পিতার ঘরত 21 কোটি টাকা জব্দ করার পিছতেই ইডিএ গ্রেপ্তার করলে তদানীন্তন শিক্ষামন্ত্রী পার্থ চ্যাটার্জীক। শনিবারে পুয়া 8:30 বজাৰ পৰা 11 বজালৈ দক্ষিণ কলকাতার নাকতলার ঘরত অভিযান চলার পিছতেই চ্যাটার্জীক গ্রেপ্তার করে আদালতত হাজির করলে ইডিএ। তৃণমূল কংগ্রেস সরকারের এগারী প্রভাবশালী মন্ত্রী পার্থ চ্যাটার্জীর গ্রেপ্তারক লৈ উত্তপ্ত হয়ে পড়েছে পশ্চিমবঙ্গ রাজনীতি। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। রাষ্ট্রপতি রামনাথ কোবিন্দক বিদায় সম্ভাষণ। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিদায় সম্ভাষণ জানাইছে রাষ্ট্রপতি রামনাথ কোবিন্দক, আর সেই দৃশ্য আমি দেখাবলে চেষ্টা করি। আর যেহেতু প্রাক্তন, এটা রাষ্ট্রপতি রামনাথ কোবিন্দক বিদায় সম্ভাষণ জানা হয়েছে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিদায় সম্ভাষণ জানার সেই দৃশ্য দেখাবলে চেষ্টা করি। আর স্থলাভিষিক্ত হব এটার রাষ্ট্রপতিগী দ্রৌপদী মুর্মু। আর গতি বিদায় সম্ভাষণ জানা হয়েছে রাষ্ট্রপতি রামনাথ কোবিন্দক বিদায় সম্ভাষণ জানার দৃশ্য সেয়া। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিদায় সম্ভাষণ জানাইছেন রাষ্ট্রপতি রামনাথ কোবিন্দক। নিশ্চয় এয়া দৃশ্য দেখাইছো আমি। প্রধানমন্ত্রীগিয়ে ইতিমধ্যে বিদায় সম্ভাষণ জানাইছে রাষ্ট্রপতিগীক রামনাথ কোবিন্দক। আর দ্রৌপদী মুর্মুয়ে শপথ লব, আর তারপিছত বিদায় সম্ভাষণ জানার পাছতে প্রধানমন্ত্রীগীর সঙ্গে বহু সময় ধরে আলাপতো মিলিত হয়, পূর্বেও আলাপতো মিলিত হয়। এটা দৃশ্য দেখাইছো আমি দিল্লির রাজধানীর। অচিরে সলনি হব কামরূপ মহানগর জেলা উপায়ুক্তর কার্যালয়ের ঠিকনা। কাছাড়ির পরিবর্তে উপায়ুক্ত কার্যালয়ের নতুন ঠিকনা হব এটার হেঙ্গারাবাড়ি। কিন্তু নতুন ঠিকনালয় অহার পূর্বে নবনির্মিত ভবনত ফাঁট মেলিছে। সলনি হব কামরূপ মহানগর জেলা উপায়ুক্তর কার্যালয়ের ঠিকনা। পানবজার কাছাড়ির পরিবর্তে নতুন ঠিকনা হেঙ্গারাবাড়ি। খাদি আর গ্রামোদ্যোগ ভূমিত অস্থায়ী কামকাজ উপায়ুক্ত কার্যালয়ের তিনিমহলীয়া উপায়ুক্ত কার্যালয়ের প্রথম মহলাত উপায়ুক্ত কক্ষ। সলনি হল কামরূপ মহানগর জেলা উপায়ুক্তর স্থান। পূর্বর পানবাজার কাছাড়ির পরা এটি পরিবর্তে এটা নতুন স্থান হল হেঙ্গারাবাড়ি। পূর্ণ গতিত চলেছে কামরূপ মহানগর জেলা উপায়ুক্তর কার্যালয়ের সলনির কাম। প্রায় এমাহর ভিতর পানবজার কাছাড়ির পরিবর্তে হেঙ্গারাবাড়ি পাবলিক হেলথত আরম্ভ হব উপায়ুক্তর কার্যালয়। অসম খাদি আর গ্রামোদ্যোগ ভূমিত নিজ বিভাগের নির্মাণ করা নবনির্মিত তিনিমহলীয়া অট্টালিকা ব্যবহার হব উপায়ুক্ত কার্যালয়ত। অস্থায়ীভাবে ঠিকনা হওয়া কার্যালয়টি প্রায় দুবছরের কাম কাজের সময়। কার্যালয়টির কর্মক্ষেত্র ব্যবহার হব প্রায় 50,000 বর্গফুট কক্ষ। পিছে ইমানলে ঠিকই আছে, কিন্তু বৃহৎ তিনিমহলীয়া অট্টালিকাটো নবনির্মাণের ঠিক পাছতে দেওয়াল সমূহ দেখা গেছে বৃহৎ ফাঁট। উপায়ুক্ত কার্যালয় স্থানান্তর হওয়ার পূর্বে আহিছে এই বিল্ডিং এক বিসঙ্গতি, কেন এই বিল্ডিং দেখিব পাওয়া গেছে চিরাল চিরাল ফাঁট। কোটি কোটি টাকা জনতার রাজহর পর ব্যয় করে নির্মাণ করা অট্টালিকাটো চিরাল ফাঁট মেলাক লৈ স্বাভাবিকতে এটা সৃষ্টি হয়েছে বহুকেইটা প্রশ্নর। ক্যামেরা পার্সন সঞ্জয় বরার সহযোগত পলেন ভট্টাচার্য, News18 অসম নর্থ ইস্ট। শাসকীয় বিজেপিয়ে নহয় AIUDFরও এটা মূল টার্গেট হয়ে পড়েছে কংগ্রেস। রাষ্ট্রপতির নির্বাচনত ক্রস ভোটিংক লৈ কংগ্রেসক উভতি ধরেছিল AIUDFএ। তার মাজতে গৌরব গগৈক কংগ্রেসের দায়িত্ব দিয়ার পরামর্শ দিলে আজমল বাহিনীয়ে।
শত্ৰু কি মিত্ৰ, এতিয়া সকলোৰে টাৰ্গেট হৈছে কংগ্ৰেছ। সুবিধা পালেই সকলোৱে উঠি পৰি লাগে কংগ্ৰেছৰ বিৰুদ্ধে। ৰাজ্যসভাৰ নিৰ্বাচনৰ পিছত আসাতীত হাৰত ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ক্ৰছ ভোটিং কৰাৰ বিতৰ্কত এতিয়া পতিত বিৰোধী কংগ্ৰেছ। এই ক্ষেত্ৰত কংগ্ৰেছক উপৰ্যুপৰি বিষাক্ত শৰ্মাৰী ধৰাশায়ী কৰিবলৈ লাগিছে AIUDF। কংগ্ৰেছ বধৰ এই ৰণত সেনাপতিৰ ভূমিকাত অৱতীৰ্ণ হৈছে বিধায়ক কৰিমুদ্দিন বৰভূঞা। কংগ্ৰেছৰ 20তকৈ অধিক বিধায়কে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত ক্ৰছ ভোটিং কৰিব বুলি ভৱিষ্যৎবাণী কৰি সম্প্ৰতি ভৱিষ্যৎগ্ৰস্তাৰূপে নিজকে থিয় কৰাইছে কৰিমুদ্দিনে। ক্ৰছ ভোটিঙৰ মহাবিতৰ্কৰ পিছত এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা ভূপেন বৰাকো অপসাৰণ কৰাৰ পথত নামিল কৰিমুদ্দিন। বৰাৰ স্থানত সাংসদ গৌৰৱ গগৈক স্থলাভিষিক্ত কৰিবলৈ যুক্তি দাঙি ধৰিছিল শনিবাৰে কৰিমুদ্দিনে। ইপিনে সুবিধা পালেই কংগ্ৰেছ বধৰ আখৰা চলোৱা বিজেপিয়ে শনিবাৰেও দিলে কংগ্ৰেছক এটাউৰি। ৰাষ্ট্ৰপতি নিৰ্বাচনত ক্ৰছ ভোটিঙক লৈ মন্তব্য প্ৰকাশ কৰি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কলে ভূপেন বৰাৰ ৰাহুল গান্ধীৰ কথাত এতিয়া কংগ্ৰেছ চলি থকা নাই। ৰাহুল গান্ধী ডাঙৰীয়াই হওক বা অসমৰ ভূপেন বৰা ডাঙৰীয়াই হওক, কোনো একত্ৰিত কৰি ৰাখিব নোৱাৰে, কাৰণ তেওঁলোকৰ ওচৰত সেই দক্ষতা বা সেই ক্ষমতা নাই। 2024ৰ লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছক এখনো আসন দখল কৰিবলৈ নিদিয়ে হেনো বিজেপিয়ে। কংগ্ৰেছক শূন্যলৈ অৱতীৰ্ণ কৰোৱাৰ টাৰ্গেট বিজেপিৰ। আমাৰো সংকল্প আছে বা আমিও এটা ডিচিশ্যন লৈ থৈছোঁ যে ভৱিষ্যত অনাগত দিনত লোকসভা নিৰ্বাচনত কংগ্ৰেছক এখনো আসন আমি ল'বলৈ নিদিওঁ। পিছে একেলেথাৰিয়ে 8টাকৈ নিৰ্বাচনত ধৰাশায়ী হোৱা কংগ্ৰেছে পুনৰ কঁকাল পোনাবলৈ কাৰ সহায় ল'ব সেয়া এতিয়াও অস্পষ্ট। বিজু কুমাৰ ডেকা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। অৰুণাচলত কাম কৰিবলৈ গৈ সন্ধানহীন হোৱা কোকৰাঝাৰৰ 5 শ্ৰমিকৰ এতিয়াও সন্ধানেই পোৱা নাই। কামৰ সন্ধানত যোৱা বগুলা উৰাৰ 7 যুৱকৰ ভিতৰত কেৱল 2 শ্ৰমিকৰহে সন্ধান পোৱা গৈছে। অৰুণাচলত সন্ধানহীন অসমৰ শ্ৰমিক, এতিয়াও সন্ধান নাই কোকৰাঝাৰৰ 5 শ্ৰমিকৰ। 2 শ্ৰমিকৰ সন্ধান লাভ কৰিছে প্ৰশাসনে। ভাৰত চীন আন্তঃৰাষ্ট্ৰীয় সীমান্তত কাম কৰিবলৈ গৈ ৰহস্যজনকভাৱে সন্ধানহীন হৈছিল অসমৰ বহু শ্ৰমিক। কোকৰাঝাৰৰ মালগাঁও বগুলা উৰাৰ 7 যুৱকৰ ভিতৰত 2 যুৱকৰ সন্ধান পোৱা গৈছে। বিগত 2 ধৰি সন্ধান নাই আন 5 শ্ৰমিকৰ। মনোৱাৰ হুছেইন আৰু মজিদুল আলী নামৰ শ্ৰমিক দুজনক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে অৰুণাচল প্ৰশাসনে। দামিন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 2 শ্ৰমিকক। এই 7ৰ ভিতৰত আজি শুনামতে 2 ল'ৰাক আমি চিনাক্ত কৰিছোঁ, মনোৱাৰ হুছেইন আৰু মজিদুল আলী। অৰুণাচল দামিনত চিকিৎসাধীনত আছে। শেহতীয়া খবৰ অনুসৰি অৰুণাচল প্ৰদেশৰ দামিন চক্ৰত সন্ধান পোৱা সীমান্ত পথ সংস্থাৰ 19 নিৰুদ্দেশ হৈ থকা শ্ৰমিকৰ ভিতৰত 4 শ্ৰমিকৰ সন্ধান পোৱা গৈছে। কুৰুং কুমেও জিলাৰ পৰা 5 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল এই শ্ৰমিককেইজন। আজি 4 শ্ৰমিক BRO শিবিৰত উপস্থিত হয়। গুত্তৰ আন 4 শ্ৰমিক নামনিৰ দিশে আছে বুলি প্ৰকাশ কৰিছে তেওঁলোকে। বাকীকেইজন যিকেইজন সন্ধানহীন হৈ আছে তেখেতসকলক যাতে অনতিপলমে মানে সন্ধানৰ ব্যৱস্থা কৰে আৰু অনতিপলমে যাতে পৰিয়ালৰ সকলোৰে মাজত যাতে ঘূৰাই দিয়াৰ ব্যৱস্থা কৰে, সেইকাৰণে আমি অৰুণাচল তথা অসম চৰকাৰক আহ্বান জনাইছোঁ। ইফালে BRO শিবিৰত উপস্থিত হোৱা শ্ৰমিকসকলৰ স্বাস্থ্যৰ অৱস্থাৰ কিছু অৱনতি ঘটিছে। নিৰুদ্দেশ হোৱা আন 11 শ্ৰমিকৰ এতিয়ালৈকে কোনো সন্ধান পোৱা নাই। শনিবাৰৰ পৰা উদ্ধাৰ অভিযানত যোগদান কৰিব বায়ুসেনা বাহিনীৰ এখন হেলিকপ্টাৰে। 30 মে'ত কামৰ সন্ধানত অৰুণাচললৈ গৈ ঈদৰ প্ৰাকমুহূৰ্তত নিখোজ হৈছিল বহুকেইজন শ্ৰমিক। আনহাতে কাম দিবলৈ অৰুণাচললৈ নিয়া অভয়াপুৰীৰ ঠিকাদাৰ ৰেজাউল কৰিমৰ বিৰুদ্ধে কোকৰাঝাৰ সদৰ থানাত গোচৰ তৰিছে সন্ধানহীন শ্ৰমিকৰ পৰিয়ালে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ সহযোগত অৰুণাচলৰ পৰা নিপজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শুকুৰবাৰৰ পৰা গুৱাহাটীত আৰম্ভ হ'ল আন্তঃজিলাৰ মাজত অসম ইউথ অলিম্পিক। খেলৰ বাবে থকা নাও ভাঙিলে দুৰ্বৃত্তই, পুৱাই চাইক্লিং দলৰ সদস্য পতিত হ'ল দুৰ্ঘটনাত। অসম যুৱ অলিম্পিকত অঘটন, চলি আছিল ৰোড চাইক্লিং প্ৰতিযোগিতা, হঠাৎ চাইক্লিং ট্ৰেকত ন' এণ্ট্ৰি পইণ্টেৰে সোমাল বাইক, বাইকৰ খুণ্ডাত উফৰিল
সাইক্লিং প্রতিযোগী গোলাঘাটর দিগন্ত দাস। দুর্ঘটনাত দাঁত ভাঙিল সাইক্লিস্ট দিগন্ত দাসর। স্কুটি এখনত খুন্দা মারিছে, মুখত বহুত লেটাকে ডুব পাইছে, মানে দাঁত সাত ভাঙা চান্স আছে। এই দুর্ঘটনা সংঘটিত হল সোনাপুরের 22 মাইলের রাষ্ট্রীয় ঘাইপথত। মানে আমার কেখনতো যোনখিনি মিন্স গভর্নমেন্ট ইজ হকি খনতো কম্পালসরি হয়, কিন্তু যোনখিনি পাবলিকর হেতি কেটেগরি আহি গৈছে অল অল। চরম অরাজকতা বিশৃঙ্খলতার মাজেরে শুকুরবারের পর আরম্ভ হয়েছে অসম যুব অলিম্পিক। পর্যাপ্ত সা সুবিধা নোপার অভিযোগ উঠিছে বিভিন্ন খেলুয়ের। চিকিৎসা সেবাত গাফিলতি করা বলেও অভিযোগ তুলিছে বিভিন্নজনে। রোদত অল্প হে কষ্ট হয়েছে, কিন্তু আমার দেরি হয়েছে, গরমের কারণে আমার মানে গোটাই হেরি হয়ে গেছে, আর পানি তো অল্প কম হয়েছে খুব। আনহাতে পর্যাপ্ত এম্বুলেন্স সেবা নথকারও অভিযোগ দেখা গেছে বিভিন্ন মাধ্যমত। ইফালে প্রতিযোগিতার গরম হয়ে পড়ছে আন এক নেতিবাচক কারক। গরমের বাবেই খেলুয়ে সকল অসুস্থ হয়ে পড়ারও বাতরি আহিছে। ইয়ার পূর্বে শুকুরবারে দীঘলী পুখুরীত নৌকা প্রতিযোগিতার নাওয়ার ক্ষতি করে দুর্বৃত্তই সৃষ্টি করেছিল আন এক অথন্তরর। শুকুরবারে প্রতিযোগিতাখন মুক্তি করে মন্ত্রী অশোক সিংঘালে নিজেই স্বীকার করিলে প্রতিযোগিতাত খেলি মেলি আছে। অবশ্যই আমি ভাল দিকটলৈও মন করা দরকার। দুটা জায়গা বিজুতি থাকিব পারে, এটা এটা ভাল কাম যদি হয়েছে আমি প্রশংসা করব লাগে নালাগে নিশ্চয়। সব 95% ঠিক হয়েছে, 5% কবাদ বিজুতি থাকিছে, আমি 5% কিয় হাইলাইট করব খুঁজছো, 95% আমি কিয় হাইলাইট করব খোঁজা নাই। যে এনেকুৱা এটা প্রয়াস হয়েছে যে মাজুলীর নিচিনা পিছপরা অঞ্চলের পর গাঁৱৰ পৰা এজন খেলুৱৈ আহি ইয়াত সাইক্লিং করব, ইয়াত বক্সিং করব, আমি আন এজন অঙ্কুশিতা বড়ো পাম, আমি আন এজন যমুনা বড়ো পাম, এই কি ভাল কাম হওয়া নাই? সো লেট আস থিংক পজিটিভ, এক্ট পজিটিভ। অহা 27 জুলাইত অন্ত পৰিব এই প্ৰতিযোগিতাখন। সোনাপুরের পর মৌসম বৈশ্যর সহযোগত বিপুল বর্মনের রিপোর্ট, News18 অসম নর্থ ইস্ট। নিয়ম নমনা সিটিবাসক নাকি লগাবলৈ মহানগরীত চলিছে বিশেষ অভিযান। সিটিবাসর স্বত্বাধিকারীর উপস্থিতিত পরিবহন বিষয়ায় মহানগরীর ইমূরের পর সিমূরলৈ নিরীক্ষণ করিলে সিটিবাসর চালচলন। নিয়ম নামানে গুয়াহাটির সিটিবাস চালকে, ইতিমধ্যে 100 জন চালকর অনুজ্ঞাপত্র বাতিল করেছে জেলা প্রশাসনে। জব্দ করা হয়েছে 71খন সিটিবাস। ইয়ার পিছতে শুকুরবারের দিন সিটিবাসর চলাচল বন্ধ রাখি প্রতিবাদ সাব্যস্ত করেছিল সিটিবাস চালকে। আর এয়া হয়েছে শনিবারের দৃশ্য। জেলা পরিবহন বিষয়া আর সিটিবাসর স্বত্বাধিকারীর উপস্থিতিত মহানগরীত ইমূরের পর সিমূরলৈ নিরীক্ষণ করা হল সিটিবাসর চালচলন। পরিবহন বিভাগের কঠোর নির্দেশনার পিছতে চালকে ইউনিফর্ম পিঁধা, স্টপেজত 1 মিনিটতক উপর বাস নরখা, যাত্রীক টিকট দিয়া, বাসর সম্মুখের দ্বার বন্ধ রখা আদি নিয়ম পালন করা দেখা গেল চালক সকল। আমি আমার ভুল, আমি মানি চলিলে আমার আমার কারণে ভাল। হয় আমি তো চলো, বহুতই নচলে না, কি করবো? বহুত অসুবিধা, বহুত অসুবিধা, এম বি আই উৎপাদত গাড়ি চলাব নোৱাৰা হৈ গেছে আমার, কালি তো বন্ধই দিলো আমি। কি নীতি নিয়ম অল্পতো আর সরু গাড়ি এখানে আগতেরা করে রাখলে আমি তো এনেকো ব্রেক মারব লাগবো, কিন্তু মানি নল আমার ভুল চায় হেঁতে, কি কম আর ওপর কই লাভ নাই আমার, এখন মানি চলিয়ে আছো আমি। এটা শুকুরবারে জেলা পরিবহন বিষয়ের কার্যালয়ত পরিবহন বিষয়া আর সিটিবাস চালকর মাজত হওয়া বৈঠকত গ্রহণ করা সিদ্ধান্ত মতে 5টা গোটে মহানগরীত চলালে অভিযান। সিটিবাস চালকক নিয়ম নীতি মানি বাস চলাবল কঠোর নির্দেশ জেলা পরিবহন বিষয়ার। বাসত নাম ফলক থাকাটা বাধ্যতামূলক, যাত্রীর পর লোব নিব অতিরিক্ত ভাড়া। এইবার কোনো কারণতে সহজভাবে লওয়া নহব সিটিবাসর ময় মতানি।
যে সকলোবিলাক গাড়ী স্টপেজত ৰব লাগিব এক মিনিট সময় স্টপেজত ৰখাব লাগিব অন্য ঠাই তেখেতৰ এগেনষ্টে আইনগত ব্যৱস্থা লোৱা হ'ব ৰাস্তাত কোনো চিটি বাছ ৰখাব নোৱাৰিব পিক আপ এণ্ড ড্ৰপিং ৰাস্তাত কৰিব নোৱাৰিব উঠাব নোৱাৰিব ৰাস্তাত নামাব নোৱাৰিব অকল ষ্টপেজত বাহিৰে ক'তো কৰিব নোৱাৰিব ভাড়া ল'ব লাগিব নিৰ্ধাৰিত ভাড়া আৰু টিকট দিব লাগিব দুয়োখন দৰ্জা বন্ধ থাকিব লাগিব ইউনিফৰ্ম পিন্ধিব লাগিব ড্ৰাইভাৰ আৰু কণ্ডাক্টৰে পেছেঞ্জাৰক যাত্ৰীক জনতাক গুড বিহেভ কৰিব লাগিব বুজাই দিব আনহাতে পৰিবহণ বিভাগৰ এই কঠোৰ নিৰ্দেশ মানি চলিব বুলি মন্তব্য চিটি বাছৰ স্বত্বাধিকাৰী নাই নাই এইটো এবাৰ চলিব প্ৰত্যেকবাৰে চলে কিন্তু এইবাৰ এইটো চলিব কাৰণ বস্তুখিনি আমি ষ্ট্ৰিমলাইনত আনিবই লাগিব নানিলেতো নহ'ব নহয় কাৰণ গোটেইখিনি যদি ট্ৰান্সপৰ্টৰ লগত যদি আমি নচলোঁ তেনেকৈতো নহ'ব গতিকে আমি লাগি গৈছোঁ ৰাতিপুৱাৰ পৰা লাগি গৈ আছোঁ আজি প্ৰশাসনো আছে আমি আছে সন্থা মানুহ আছে ইয়াত আপুনি দেখিব ভালেখিনি মালিকো আছে ইয়াত গতিকে এইবাৰতো আমি ভাবিছোঁ যে চলাম সিহঁতক অলপমান লাইনত আনো আনহাতে শনিবাৰৰ পৰা চলা এই অভিযান অব্যাহত থাকিব আগন্তুক দিনত কিন্তু এই অভিযানে একাংশ নিয়ম নমনা চালকক কিমান দূৰ নাকি লগায় সেয়াহে লক্ষণীয় হ'ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট এটা নিশা অন্নদাতাৰ কাষত কটালে ভাৰতীয় ষ্টেট বেংক কৰ্তৃপক্ষই গ্ৰামাঞ্চলৰ লোকসকলৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তোলাৰ উদ্দেশ্যে ষ্টেট বেংকে আৰম্ভ কৰিছে এক অভিযান দিনটোৰ কাম কাজ সামৰাৰ পিছতে ঘৰলৈ নগৈ নিশা ৰাইজৰ সৈতে কটালে বেংকৰ বিষয়াসকলে এটা নিশা অন্নদাতাৰ কাষত কৃষক গ্ৰাহকৰ সৈতে বেংক কৰ্তৃপক্ষ নিশা গাঁৱতেই থাকিল বেংকৰ বিষয়া কৰ্মচাৰী উদ্দেশ্য গ্ৰামাঞ্চলৰ লোকসকলৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তোলা দেশজুৰি ভাৰতীয় ষ্টেট বেংকে গ্ৰহণ কৰিছে অন্নদাতাসকলৰ সৈতে শীৰ্ষক এক অভিযান এটা নিশা বেংকৰ বিষয়াসকলে কটালে গ্ৰাহক তথা কৃষকসকলৰ সৈতে ধাৰাপুৰস্থিত ষ্টেট বেংক অফ ইণ্ডিয়াৰ সহায়ো বৰ্ণাঢ্য কাৰ্যসূচীৰে ধাৰাপুৰ দুৰ্গা মন্দিৰ প্ৰাংগণত পালন কৰে বেংকৰ কিছু গ্ৰাহকৰ সৈতে নৈশ শিবিৰ এই শিবিৰত বেংকৰ সা সুবিধাসমূহ কৃষি ঋণ গৃহ ঋণ ব্যৱসায়িক ঋণৰ বিষয়ে আলোকপাত কৰে जो गांव कस्बे में जो हमारे जो कस्टमर्स हैं जो स्पेशली कृषक छोटे व्यापारी हैं उनसे जुड़ने के लिए ये हमारी एक प्रयास है इसमें से हम लोग जो गांव में जो लोग हैं उनसे सुझाव हम कलेक्ट कर रहे हैं और क्या उस सुझाव को लेकर सारा भारत में ऐसा जो प्रोग्राम हो रहा है অনুষ্ঠানত বেংকৰ লগত জড়িত কিছু গ্ৰাহকক উপহাৰ দিয়াৰ উপৰিও ধাৰাপুৰৰ বিশিষ্ট লোক আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাত নৱম স্থান পোৱা অনুসূয়া ঠাকুৰীয়াক সম্বৰ্ধনা জনায় कैसे हम और ज़्यादा उनसे सुविधा दे सकते हैं उनके लिए नया प्रोडक्ट बना सकते हैं उसके बारे में ये एक प्रयास है ইফালে টিয়কৰ জখৰিয়া গাঁৱত বেংক বিষয়াসকলে এটা নিশা ৰাইজৰ সৈতে কটায় এই অনুষ্ঠানতে দহজনকৈ কৃষকক ঋণো প্ৰদান কৰে বেংক কৰ্তৃপক্ষই পাঁচ শতাধিক কৃষকে অংশ লোৱা এই কাৰ্যসূচীক আদৰণি জনায় গ্ৰামাঞ্চলৰ ৰাইজে গ্ৰামাঞ্চলৰ কৃষকক উপকৃত কৰিব পৰাকৈ ষ্টেট বেংকৰ 500 শাখাই দেশৰ বিভিন্ন প্ৰান্তত পালন কৰিছে অন্নদাতাৰ সৈতে এটা নিশা নিশা একেলগে ৰাইজৰ সৈতে আহাৰো গ্ৰহণ কৰে বেংক বিষয়াসকলে টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সহযোগত আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যত পুনৰ ডি ভোটাৰৰ প্ৰসংগ এইবাৰ এগৰাকী 85 বছৰীয়া বৃদ্ধাক ডি ভোটাৰ সজাই হাৰাশাস্তি কৰাৰ উত্থাপন হৈছে গুৰুতৰ অভিযোগ কিন্তু ক'ত বকুত 85 বছৰীয়া বৃদ্ধাক ডি ভোটাৰ সজাই হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে মানৱতী বাৰৈ নামৰ এগৰাকী 85 বছৰীয়া বৃদ্ধা তেখেতৰ ভৰি ভঙা সম্পূৰ্ণ বৈধ নথিপত্ৰ থকা সত্ত্বেও কি যুক্তিত কি কাৰণত বিদেশী ন্যায়াধীকৰণে সীমান্ত শাখাৰ আৰক্ষী বাহিনীয়ে তেখেতৰ নামত বিদেশী নামৰ নোটিছ প্ৰেৰণ কৰিছে আমি বুজি নাপালোঁ কামৰূপৰ বকুৰ ত্ৰিলোচনৰ 85 বছৰীয়া ভানুমতি বাহৰৈ আছে NRCৰ বাবে প্ৰয়োজনীয় সকলো নথিপত্ৰ আছে লিগেচি দাতাও যোৱা লোকসভা বিধানসভা নিৰ্বাচনলৈকে ভোটদান কৰি আহিছে বৃদ্ধাগৰাকীয়ে 1965 চনৰ ভোটাৰ তালিকাটো নাম আছে তেওঁৰ পিতৃৰ তেনেস্থলত বৃদ্ধাগৰাকী কেনেকৈ ডি ভোটাৰ হ'ল সেই লৈ হাহাকাৰ লাগিছে পৰিয়ালটো শেহতীয়াকৈ ডি ভোটাৰৰ বিসংগতি থকা বুলি বকুত ন্যায়াধীকৰণে এটা গোচৰক লৈ শুনানিৰ বাবে মাতিছিল তেওঁ সেইমতেই ভানুমতী বাহৰৈ উপস্থিত হ'ল যদিও কোনো সুফল নাপালে এইটো হ'ল 1935 চনৰ ভোটাৰ তালিকা ভানুমতী বাৰৈ দেউতাকৰ নাম তেখেতৰ দেউতাকৰ নাম আছিলে মধুসূদন সরকাৰ তেখেতৰ নাম ইয়াতে স্পষ্ট হৈ আছে ইয়াতে আপোনালোকে চাইছে 1970 চনৰ ভোটাৰ লিষ্টৰ তালিকা ইয়াতো তেখেতৰ দেউতাৰ নাম স্পষ্টভাৱে আছে
আৰু প্ৰতিটো নিৰ্বাচনৰ সময়ত তেখেতে যে ভোটদান কৰি আহিছে প্ৰমাণ পত্ৰ ইয়াতে আছে। এই ঘটনাৰ পাছত আকৌ এবাৰ ন্যায়ালয়লৈ যাবলৈ দিয়াৰ ফলত অসহায় পৰিয়ালটো এতিয়া তীব্ৰ চিন্তাত পৰিছে। কিন্তু কাৰ ভুলৰ বাবে স্বদেশীকো সন্দেহজনক নাগৰিক কৰা হৈছে, এই লৈ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। চৰকাৰে প্ৰকৃত ভাৰতীয় নাগৰিক বুলি স্বীকৃতি দিছে যদিও একমাত্ৰ ডি আখৰটোৰ কাৰণেই সন্দেহযুক্ত নাগৰিকৰ দৰে ভয় আৰু শংকাত দিন কটাবলগীয়া হৈছে পৰিয়ালটোৱে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভালে আছে জুবিন গাৰ্গ। মৰমৰ শিল্পীজনৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান বিপদমুক্ত। শনিবাৰে চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হ'ল জুবিন গাৰ্গক। ঘৰলৈ উভতিল জুবিন গাৰ্গ। দীঘলীয়া বিশ্ৰামৰ প্ৰয়োজন জুবিনক। ভালে আছে জুবিন গাৰ্গ। মৰমৰ শিল্পীজনৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান বিপদমুক্ত। শনিবাৰে চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হ'ল শিল্পীজনক। দীঘলীয়া স্বাস্থ্য পৰীক্ষাৰ অন্তত চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হয় জুবিন গাৰ্গক জিৰণিৰ পৰামৰ্শ চিকিৎসকৰ। মঙলবাৰে ডিব্ৰুগড়ৰ মনোহাৰী ৰিজৰ্টৰ বাথৰুমত পিছলি পৰাৰ পিছতেই আঘাতপ্ৰাপ্ত হৈছিল জুবিন গাৰ্গ। মূৰত 5টা চিলাই পৰিছিল জুবিনৰ। ইয়াৰ পিছতেই এয়াৰ এম্বুলেঞ্চেৰে গুৱাহাটীলৈ অনা হৈছিল জুবিন গাৰ্গক। ৰাজ্য চৰকাৰৰ তৎপৰতাত গুৱাহাটীলৈ অনা জুবিনক ভৰ্তি কৰোৱা হৈছিল আয়ুৰ সুন্দৰ হস্পিটেলত। কেইবাজনো বিশেষজ্ঞ চিকিৎসকৰ নিৰীক্ষণ থকা জুবিন গাৰ্গৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ হোৱাত আজি যাবলৈ দিয়া হয় ঘৰলৈ। জুবিন গাৰ্গক আজি ৰাতিপুৱা আয়ুৰ সুন্দৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ চিকিৎসকসকলে ৰাতিপুৱাৰ চিকিৎসকসকলে পৰীক্ষা স্বাস্থ্য পৰীক্ষা কৰে আৰু স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত তেওঁৰ উচ্চ ৰক্তচাপকে আদি কৰি যাৱতীয় যিবোৰ পেৰামিটাৰ সেইবোৰ সন্তোষজনক পোৱাৰ বাবে তেওঁক চিকিৎসকসকলে ঘৰলৈ যাব দিয়াৰ সিদ্ধান্ত লয়। এই মুহূৰ্তত তেওঁ সুস্থ, তেওঁ ঘৰলৈ উভতিছে, নিয়মিতভাৱে খোৱাৰ বাবে কোৱা হৈছে, টোপনিৰ প্ৰয়োজন। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চুবুৰীয়াৰ মৰম আৰু পৰিয়ালৰ আদৰত কাৰাৰুদ্ধ জীৱনৰ দুখ কষ্ট পাহৰিছে বৰ্ষাস্ত্ৰীয়ে। সেই খবৰ আমি লৈ আহিম গাঁও চহৰ জিলাৰ খবৰত। লৈছোঁ এটা বাণিজ্যিক বিৰতি।